মানৱতা যেন আজিও জীয়াই আছে তাকে পুনৰ প্ৰমাণিত হল ডিগবৈত। বিগত 4 বছৰৰ পূৰ্বেই এজনী গাই গৰুৰ ৰেলেৰে কাটিছিল এখন ভৰি। 3খন ভৰিৰে শৰীৰৰ সমস্ত বোজা কঢ়িয়াই গৰাকীবিহীন গাই গৰুজনীয়ে যোৱা 4 বছৰে ডিগবৈ বগাপানীস্থিত স্বামী দেৱানন্দ আশ্ৰমকে ঘৰ কৰি ল'লে। 3টা ভৰিৰে লেংকুচিয়াই লেংকুচিয়াই পেটৰ ভোক নিবাৰণৰ নিমিত্তে চলা ফুৰা কৰি থকা অৱস্থাত প্ৰত্যক্ষ কৰিলে মাৰ্গ্ৰেটাৰ নিবাসী তথা ডুমডুমা বীৰ ৰাঘৱ মৰাণৰ মডেল কলেজৰ অধ্যক্ষ ডক্টৰ অমৰজিৎ শইকীয়াই। 3টা ভৰিৰে চলা ফুৰা কৰি ফুৰা গাই গৰুজনীৰ আগভৰিটো নিজৰ গাঁঠিৰ ধন খৰচ কৰি কৃত্ৰিম ভৰি এখন লগাই পৰিচয় দিলে মানৱতাৰ। প্ৰায় 1,00,000 টকা ব্যয় সাপেক্ষে গুৱাহাটীৰ পৰা আনি কৃত্ৰিম ভৰিখন সংস্থাপিত কৰি মানৱীয়তাৰ পৰিচয় প্ৰদান কৰা ডক্টৰ অমৰজিৎ শইকীয়াই মানৱীয়তা প্ৰমূল্যবোধৰ পৰিচয় দাঙি ধৰে। নাই, আচলতে কি হ'ল, আমি মই এইপিনে সদায় কলেজলৈ অহা যোৱা কৰোঁ। মই ডুমডুমাৰ বীৰ ৰাঘৱ মৰাণ গভৰ্ণমেণ্ট মডেল কলেজৰ প্ৰিন্সিপাল হয়। যিহেতু মই মাৰ্ঘেৰিটাত থাকোঁ, গতিকে মাৰ্ঘেৰিটাৰ পৰা অহা যোৱা কৰোঁতে গৰুজনী ৰাস্তাত, মানে যেতিয়া পকা ৰাস্তাত যেতিয়া তাই পাৰ হয় ইফালৰ পৰা সিফালে, বৰ দুখ লাগে দেখি। তেতিয়া মই ভাবিলোঁ কি যে কি কৰা যায়। এইটো প্ৰায় 2 মাহমানৰ আগৰ কথা। তো সেইমতে যোগাযোগ কৰা হ'ল। যোগাযোগ কৰাৰ পাছতে দিল্লী এটা পাৰ্টীৰ লগতো আমাৰ যোগাযোগ হৈছিলে। তেওঁলোকে প্ৰাইচটো বহুত বেছি ক'লে মানে। তাৰপিছতে আমাৰ গুৱাহাটী এটা পাৰ্টীৰ লগত যোগাযোগ হ'ল। আল্টিমেটলি তেওঁলোকেও আমাক ক'লে যে আমি চাবলৈ যাব লাগিব আগতে। আজি 15 দিনমানৰ আগতে তেওঁলোক আহিলে। 15 দিন নাই হোৱা নেকি ন, এসপ্তাহতকৈ অলপ বেছি হ'ল, এসপ্তাহতকৈ বেছি হ'ল। আহিলে, আহি পিনে তেওঁলোকে জোখ মাখ ল'লে। লৈ যোৱাৰ পিছত তেওঁলোকে বনাই মেলি আজি তেওঁলোকে ভৰিটো তেওঁলোকে লগাবলৈ আহিছে। আৰু আমি বহুত লাকি কেলে যে গৰুজনী বৰ দুখ লাগিলে আচলতে। আপোনালোকৰ যদি তাইক খোজকাঢ়ে দেখিলে বহুত দুখ লাগিব। তো সেইটো কথাৰ কাৰণে অকণমান লাগিলোঁ। পইচাটো ডাঙৰ কথা নহয় যে গৰুজনী আজি বিক্ৰী কৰিলে যিটো পইচা পাব তাৰ 10 গুণ দামত এটা ভৰি লগাব লগা হৈছে। আৰু এই ক্ষেত্ৰত আমাক, আমি এটা ফেচবুকত এটা আমি মানুহক আহ্বান জনাইছিলোঁ, সেইমতে প্ৰায় 10,000মান পইচা আমাৰ, 10,000 সম্পূৰ্ণ নাই উঠানো, 9,736 টকা উঠিলে আমাৰ পইচা। এনেই খৰচা কিমান? খৰচা প্ৰায় 1,00,000মানেই হ'বগৈ টোটেল খৰচাটো অহা যোৱা চব ধৰি। সেইখিনি পইচা আমি বিয়ে কৰিছোঁ। ডিগবৈৰ পৰা ৰাজু হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।